অসমৰ ইছলামধৰ্মী লোকক লৈ প্ৰশংসা। বিশ্বৰ ভিতৰত অসমৰ ইছলামধৰ্মী লোকক লৈ গৰ্বিত বৰখা ৰাণী বিষয়া। বিশ্বৰ ভিতৰত অসমৰ ইছলামধৰ্মী লোকসকলক লৈ পেলাই মই গৌৰৱ অনুভৱ কৰোঁ। ইছলামে নাৰীক দিয়া মৰ্যাদা প্ৰশংসনীয় বুলি মন্তব্য কৰিছে অভিনেত্ৰীগৰাকীয়ে। নাৰীক অধিক মৰ্যাদা দিয়ে ইছলামধৰ্মী লোকে। কলগাছিয়াত ইছলামধৰ্মী লোকক প্ৰশংসা অভিনেত্ৰীগৰাকীৰ। শিক্ষিত হৈছে অসমৰ মুছলমান নাৰী। কলগাছিয়াৰ মঞ্চত উঠি মুছলমান লোকক প্ৰশংসাৰে উপচাই পেলাই অভিনেত্ৰীগৰাকীয়ে। কি কলে শুনক বৰষা ৰাণী বিষয়াৰ মন্তব্য। মই আগতেও কৈছো যে গোটেই বিশ্বৰ ভিতৰত অসমৰ ইছলামধৰ্মী লোকসকলক লৈ পেলাই মই গৌৰৱ অনুভৱ কৰোঁ। মোৰ আগৰ ভাষণতো কৈছিলো মই গৌৰৱ অনুভৱ কৰোঁ এইকাৰণেই, কাৰণ আপোনালোকে নাৰীক যিটো মৰ্যাদা দিয়ে নহয়, অসমত ইছলাম ধৰ্মৰ নাৰীয়ে যিটো মৰ্যাদা পায়, সেইটো সঁচাকৈ প্ৰশংসনীয়। আপোনালোকে নিশ্চয় ক'ৰবাত আজি বহু বছৰ আগতে 2009 চনত চাগে বিশ্বৰ এঠাইত এগৰাকী যুৱতীক 14 বছৰীয়া যুৱতীক গুলিয়াইছিল। কিয়? কাৰণ শিক্ষা স্কুললৈ গৈ আছিলে, তাতে ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়, ইছলাম ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়। কিন্তু আমাৰ অসমৰ মামনীয়ে কেমেষ্ট্ৰিত MSc কৰিছে ছোৱালীয়ে, আপোনালোকৰ ইয়াৰ ছোৱালীয়ে কেমেষ্ট্ৰিত MSc কৰিছে। মই আগতেও কৈছো যে গোটেই বিশ্বৰ ভিতৰত অসমৰ ইছলামধৰ্মী লোকসকলক লৈ পেলাই মই গৌৰৱ অনুভৱ কৰোঁ। মোৰ আগৰ ভাষণতো কৈছিলো মই গৌৰৱ অনুভৱ কৰোঁ এইকাৰণেই, কাৰণ আপোনালোকে নাৰীক যিটো মৰ্যাদা দিয়ে নহয়, অসমত ইছলাম ধৰ্মৰ নাৰীয়ে যিটো মৰ্যাদা পায়, সেইটো সঁচাকৈ প্ৰশংসনীয়। আপোনালোকে নিশ্চয় ক'ৰবাত আজি বহু বছৰ আগতে 2009 চনত চাগে বিশ্বৰ এঠাইত এগৰাকী যুৱতীক 14 বছৰীয়া যুৱতীক গুলিয়াইছিল। কিয়? কাৰণ শিক্ষা স্কুললৈ গৈ আছিলে, তাতে ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়, ইছলাম ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়। কিন্তু আমাৰ অসমৰ মামনীয়ে কেমেষ্ট্ৰিত MSc কৰিছে। কলগাছিয়াৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ গৈছিল অভিনেত্ৰী বৰষা ৰাণী বিষয়া, আৰু সেই মঞ্চত উঠি এনেদৰে ইছলামক প্ৰশংসা কৰিলে বৰষা ৰাণী বিষয়াই। কলগাছিয়াৰ পৰা জাহাংগীৰ আলম, অসম লাইভ 24। মই আগতেও কৈছো যে গোটেই বিশ্বৰ ভিতৰত অসমৰ ইছলামধৰ্মী লোকসকলক লৈ পেলাই মই গৌৰৱ অনুভৱ কৰোঁ। মোৰ আগৰ ভাষণতো কৈছিলো মই গৌৰৱ অনুভৱ কৰোঁ এইকাৰণেই, কাৰণ আপোনালোকে নাৰীক যিটো মৰ্যাদা দিয়ে নহয়, অসমত ইছলাম ধৰ্মৰ নাৰীয়ে যিটো মৰ্যাদা পায়, সেইটো সঁচাকৈ প্ৰশংসনীয়।